ৰাভা জনগোষ্ঠীৰ পৰম্পৰাগত ভাৰী গান নাট্যশিল্পত ব্যৱহৃত আভুৰি গিয়ামুখা শিল্পক জনপ্ৰিয় কৰাৰ লক্ষ্যৰে অসম ৰাজ্যিক সংগ্ৰহালয়ত আনদিনীয়াকৈ এক কৰ্মশালাৰ আয়োজন কৰা হৈছে। চাওঁ আহক এই সন্দৰ্ভত এক প্ৰতিবেদন। বিশ্বৰ প্ৰতিটো জাতি জনগোষ্ঠী বা সম্প্ৰদায়ৰ আছে আচলতে কিছুমান সুকীয়া বৈশিষ্ট্য আৰু এই বৈশিষ্ট্যসমূহৰ এক সুকীয়া সৌন্দৰ্যও থাকে। আচলতে এই বৈশিষ্ট্যসমূহেই এটা জাতিক আন এটা জাতিৰ পৰা বা এটা সম্প্ৰদায়ক আন এটা সম্প্ৰদায়ৰ পৰা আচলতে পৃথক কৰে আৰু অসমৰ ক্ষেত্ৰতো ঠিক একেটা কথাই প্ৰযোজ্য। অসমতো বহু জাতি জনগোষ্ঠীৰ লোক বসবাস কৰে আৰু প্ৰতিটো জনগোষ্ঠী জাতিৰ লোকেই আচলতে ইটোৰ পৰা আনটো পৃথক। আৰু এনে সময়ত আজি মই আপোনালোকক পুনৰবাৰ আচলতে পৰিচয় কৰাই দিব খুজিছোঁ এনে এক শিল্পৰ সৈতে যাক কোৱা হয় এক ভাৰী গান মুখাশিল্প। এই মোৰ কাষত আপোনালোকে যিবোৰ এনে মুখা দেখিছে আচলতে কাঠৰে নিৰ্মাণ কৰা নিৰ্মিত যিসমূহ মুখা এইসমূহ বহু পুৰণি মুখা। আচলতে এই মুখাশিল্পকে আচলতে ভাৰী গান মুখাশিল্প বুলি কোৱা হয় আৰু এই মুখাশিল্প আচলতে ৰাভা সম্প্ৰদায়ৰ মাজত প্ৰচলিত বা তেওঁলোকে নিৰ্মাণ কৰে। বা আজি এই মুখাশিল্পৰ কথা মই আপোনালোকক কিয় কৈছোঁ সেই কথা মই জনাব বিচাৰিম যে অসম ৰাজ্যিক সংগ্ৰহালয়ৰ দলৰ তৰফৰ পৰা গুৱাহাটীত আচলতে এই মুখাশিল্প নিৰ্মাণৰ এক যি কৰ্মশালা আয়োজন কৰা হৈছে আঠদিনীয়া কৰ্মশালা। এই মুখাশিল্পৰ কথা হয়তো বহু কম লোকেই জানে বা বহু কম লোকৰ মাজতে এই প্ৰচলন বা বহু ৰাভা সম্প্ৰদায়ৰ যিসমূহ অনুষ্ঠানত আচলতে মুখাশিল্প ব্যৱহাৰ কৰা হয় তেনে অনুষ্ঠানবোৰত সাধাৰণতে এইসমূহ দেখা যায়। এই পৰ্যন্ত সম্পৰ্কে আমি জানিব চেষ্টা কৰিম বা ইয়াৰ গুৰুত্ব কিমান ইয়াৰনো সুকীয়া কি কি বৈশিষ্ট্য আছে এই বিষয়ে আমি জানিব চেষ্টা কৰিম। আমি এতিয়া আপোনালোকক লৈ যাব খুজিম পোনে পোনে সেই কৰ্মশালালৈ। মই বৰ্তমান আছোঁ মৃন্ময় দাস সেই ৱৰ্কশ্বপৰ তেওঁ প্ৰগ্ৰেম কিউৰেটৰ হয় অৰ্থাৎ ৱৰ্কশ্বপ কিউৰেটৰ হয়। কিয় তেওঁলোকে প্ৰয়োজনবোধ কৰিলে যে এই মুখাশিল্পৰ পুনৰ প্ৰচলন হওক বা ইয়াৰ সংৰক্ষণৰ কিয় প্ৰয়োজনীয়তা আছে এই সমগ্ৰ বিষয়ে তেখেতৰ পৰা মই থুলমূলকৈ কিছু কথা জানিবলৈ চেষ্টা কৰিম। বিশেষকৈ আমি অসম ৰাজ্যিক সংগ্ৰহালয়ৰ ফালৰ পৰা ভালেখিনি ৱৰ্কশ্বপ প্ৰতি বছৰে কৰি আহোঁ। চ' এইবাৰ ৱৰ্কশ্বপটোৰ আমি থিম ৰাখিছোঁ ভাৰী গানৰ কাঠৰ মুখাশিল্প। এতিয়া ভাৰী গান বুলিলে সেইটো হৈছে আমাৰ ৰাভা সম্প্ৰদায় মূলতে পাতি ৰাভাসকলৰ এটা থিয়েট্ৰিকেল পাৰফৰ্মেঞ্চ। চ' এই ভাওনা সঠিককৈ ভাওনা নহয় কিন্তু এই ভাৰী গানত কি কৰে তেখেতসকলে ৰামায়ণৰ আধাৰত যিখিনি কাহিনী আছে সেই কাহিনীৰ তেখেতসকলে ৰূপায়ণ কৰে। আজি আমি প্ৰয়োজনবোধ কৰিলোঁ এই ৱৰ্কশ্বপটো কৰিব লাগে এইকাৰণে কাৰণ আমি যেতিয়া ৰিচাৰ্চ ফিল্ড ৱৰ্ক বা ৰিচাৰ্চত নামিছিলোঁ তেতিয়া আমি এটা বস্তু উপলব্ধি কৰিলোঁ যে এই মুখা বনোৱা আৰ্টিজেনসকল প্লাছ এই মুখাশিল্পটো সম্পূৰ্ণৰূপে হেৰাই গৈছে। তোমাৰ নামটো জানিব চেষ্টা কৰিম ক'ৰ পৰা আহিছা আৰু এই কাম আগতে কেতিয়াবা কৰিছা নেকি আৰু লগতে জানিব চেষ্টা কৰিম ইয়াত যোগদান কৰি কেনেকুৱা লাগিছে। নমস্কাৰ, মই অভিনন্দা দেউৰী, মই কুমাৰীকাটাৰ পৰা আহিছোঁ তামোলপুৰ ডিষ্ট্ৰিক্ট। এইটো মোৰ আচলতে ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ উড কাৰ্ভিঙৰ, বহুত বেছি ভাল লাগিছে ইয়াত কৰি। আৰু সকলোতকৈ ডাঙৰ কথা আমি ৰাভা কমিউনিটি যিটো পাতি ৰাভাসকলৰ এই এখন ভাৰী গান নাটকত ব্যৱহৃত মুখা যিটো সেই বস্তুটো আজিকালি মানে প্ৰেক্টিচটো নোহোৱা হৈ গৈছে আৰু তেওঁলোকৰ এই মুখা বনোৱা শিল্পীসকল আমাৰ মাজত নাই এতিয়া যিসকলে বনাইছিল। গতিকে সেই লুপ্ত হোৱা বস্তুটো আমি মানে পুনৰ জীয়াই তুলিব এটা প্ৰয়াস কৰা হৈছে আৰু এইখিনি ছাৰহঁতে আমাক বহুত সহায় কৰিছে। তো আমি এই ৱৰ্কশ্বপত পাৰ্টিচিপেট কৰি যথেষ্ট সুখী। এক মৃতপ্ৰায় শিল্পক পুনৰ উদ্ধাৰ কৰি ইয়াৰ পুনৰ প্ৰচাৰ আৰু প্ৰসাৰ কৰাৰ বাবে অসম ৰাজ্যিক সংগ্ৰহালয়ে যি এই পদক্ষেপ আচলতে গ্ৰহণ কৰিছে নিঃসন্দেহে ই এক শলাগনীয় পদক্ষেপ বুলি আমি ক'বই লাগিব। কিয়নো এই যি শিল্প এই যি সংস্কৃতি এইসমূহেই হৈছে আচলতে আমাৰ পৰিচয় আৰু সংস্কৃতি অবিহনে আমি এখন সমাজ নিশ্চয়কৈ আমি ভাবিব কেতিয়াও নোৱাৰোঁ। যদিহে আমি নিজৰ পৰিচয় জীয়াই ৰাখিব লাগে এই শিল্প সংস্কৃতিসমূহ সংৰক্ষণ কৰাৰ সকলোৰে গুৰুদায়িত্ব হৈ পৰিব আৰু ই এক সামূহিক প্ৰচেষ্টাৰ জৰিয়তে আচলতে এক মৃতপ্ৰায় শিল্পই হওক বা এনে বহু কলা সংস্কৃতি হয়তো আছে যিসমূহ আমি সংৰক্ষণ কৰিব লাগিব সামূহিক প্ৰচেষ্টাৰ জৰিয়তে। গতিকে যিদৰে আজি অসম ৰাজ্যিক সংগ্ৰহালয় এনেদৰে আগুৱাই আহিছে তেনেদৰে যদি
আমার সমাজের ব্যক্তি সকল বা বিভিন্ন নানা অনুষ্ঠান প্রতিষ্ঠান আছে তেওঁলোকে যদি আগুয়ে আহে নিশ্চয়কৈ এই সামূহিক প্রচেষ্টার জড়িয়ে এনে মৃতপ্রায় শিল্পই হোক বা নানা সংস্কৃতি আছে যুগ হয়তো যুহা হয়ে যাওয়ার পথত অগ্রসর হয়েছে আমি সেই সময়ক জিয়াই তুলিও পারিম আর ইয়ার জড়িয়ে এখন সর্বাঙ্গ সুন্দর আমি গড়ে তুলিও পারিম। এই আশায় মূল সহযোগী অনামিকার সহ কমল বরা বাতৰি বিভাগ ডিডি অসমৰ বাবে।